হেল্ল ফ্ৰেণ্ডছ, আজি হ'ল শনিবাৰ আৰু শনিবাৰ মই আজি অফিচ বন্ধ কৰি পেলাই এতিয়া ঘৰলৈ যাম। আৰু অফিচ বন্ধ কৰি ঘৰলৈ যাম, ঘৰত বহুত কাম আছে কাৰণ মোৰ মা বেমাৰ হৈ আছে। মায়ে কাম কৰিব নোৱাৰে, মা বিচনাত পৰি আছে, মানে বিচনাত শুই থাকিব দিছে, ৰেষ্টত থাকিব দিছে। তাৰ বাবে মায়ে ঘৰখন মানে চব বেক চাইডে যি দেখিছে চব ইগনোৰ কৰক, ইগনোৰ কৰক বেক চাইড সেইখিনি। মায়ে কাম কৰিব নোৱাৰে সেনেকৈ, চ' ঘৰ অলপ চাফ চিকুণ কৰিব লাগে। মোৰ অলপ ফুল আছে, ফুলখিনি বেয়া হৈ গৈছে, বহুত পানী দিব পৰা নাই কোনেও। আৰু বায়ু সেনেকৈ সময় নাপায়, তাইও সৰু সুৰা কাম এটা কৰি আছে। ত' তাৰ বাবে মই যাম আজি শনিবাৰে ঘৰলৈ অফিচ অফ কৰি পেলাই। তাৰপৰা দেওবাৰে মই ঘৰৰ গোটেই কামখিনি কৰিবলৈ চেষ্টা কৰিম কি কি কৰিবলৈ পাৰোঁ। আপোনালোকে ব্লগটো চাই থাকক শেষলৈকে, মই কি কৰোঁ চাব পাৰিব আপোনালোকেও। আৰু মোৰ ৰুমতে বাচন কেইটামান আছে, পেচাব কাচি কেৰাহী আছে আৰু মই ভাত খোৱা পাতিটো আছে, কাৰণ মই বাতিত ভাত খাওঁ। চাউল দেখিছে চাউলখিনি মানে অলপ বেয়া হৈ গৈছে, সেইকাৰণে মই উলিয়াই দিছোঁ, মানে মই পলিথিনত ভৰাই থৈ দিওঁ, সেইকাৰণে চাউলখিনি বেয়া হৈ গৈছে। তেতিয়া মই উলিয়াই উলিয়াই মানে মাজে মাজে ৰ'দত দি আছোঁ আৰু মই বাচনখিনি ধুই লওঁ, বাচনখিনি চৰি আছে, মই চৰিয়ে পানীখিনি বাহিৰত পেলাই দিওঁ। আৰু সেইখিনি আৰু এতিয়া মই বাচনখিনি ধুই লওঁ, আৰু বাচনখিনি ভাবিছোঁ ব্লকটো আপুনি ভালকৈ চাই থাকক, মই ঘৰলৈ যাম। ঘৰত মই ফুল দুজোপা মানে ৰুব লাগিব, ত' চাই থাকক মানে গছৰ পুলি দুটা ফুলে আৰু। আৰু ইয়াৰপৰা গাড়ী মৰিগাঁৱলৈ যাওঁতে বহুত দিগদাৰ হয়, কাৰণ ইয়াৰপৰা গাড়ীবিলাক মৰিগাঁৱলৈ মানে প্ৰায় আন্ধা হৈ গ'লে গাড়ী নোযোৱা হৈ যায়গৈ মৰিগাঁৱলৈ, আৰু যাবলৈ পাই নাযায়। প্ৰায় 5টা আগতে মই ইয়াৰপৰা গ'লেহে যোৱা, তাৰ আগত যদি মই নাযাওঁ আৰু যাব নোৱাৰি বহুত দিগদাৰ হৈ যায়। মই বহুত দিন সেনেকৈ যাব নোৱাৰিলোঁ ঘৰলৈ। মই এতিয়া গাড়ী পানী খোজকাঢ়ি আহি আছোঁ আৰু ঘৰ পাম খন্তেক পাছতে, বোলো ভিডিঅ'টো চাই থাকক শেষলৈকে। আৰু মই তাত ৰাতিপুৱাই ভাত খাই ইমান ভোক লাগিছে, ঘৰত আহি পেলাই মেগী আৰু পাস্তা সিজাই পেলাই খাই দিলোঁ। মৰ্ণিং ফ্ৰেণ্ডছ, আৰু মোৰ হাতত আছে এতিয়া এটা পাৰ, আৰু আপোনালোকে চাই থাকক মই এতিয়া পাৰটো কি কৰিবলৈ গৈ আছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আজি দেওবাৰে মই কি কি কৰি থাকিব লাগিব ঘৰত, আৰু কৰিছিলোঁ প্ৰথমতে ঘৰত মা বেমাৰ হৈ আছে আৰু সেই ঘৰত অলপ কাম আছে, কামখিনিও কৰিব লাগিব। আৰু এতিয়া মই পাৰটো কি কৰোঁ আপোনালোকে চাই থাকক। আৰু এতিয়া পাৰটো মই পানী আছে, পানী আৰু পানী যেতিয়া মই পাৰটো এনেকৈ ধৰিম, ধৰি পেলাই এনেকৈ জুবিয়াই দিম। এতিয়া গম পাইছে মই পাৰটো কি কৰিবলৈ গৈ আছোঁ আপোনালোকে, এতিয়া শেষলৈকে চাই থাকক পাৰটো, মই এনেকৈ পানীত জুবিয়াই থ'ম অলপ টাইম। তাৰপাছত কেনেকৈ কৰি বাকীখিনি কি কৰোঁ সেইখিনিও চাই থাকিব ভিডিঅ'টো শেষলৈকে। তাৰপৰা আকৌ ফুলত লাগিবগৈ লাগিব, আপোনালোকে চাই থাকক। আৰু পাৰটো হত্যা কৰিবলৈ কাৰণে মাত্ৰ 2 মিনিটে যথেষ্ট, 2 মিনিট নালাগে, ইয়াত গ'লে কি মানে 1 মিনিটৰ ভিতৰত যায়গৈ, 1 মিনিটৰ ভিতৰত চেটে হৈ। আৰু আমাৰ বাৰীত কচুৱে গোটেই ভৰি আছে, আৰু তাৰপৰা এতিয়া মই এটা কচুপাত কাটি লৈ আহিম। আৰু মই কচুপাত কাটি আহিলোঁ কচুবাৰীৰ পৰা, আৰু এতিয়া মই কি কৰোঁ আপোনালোকে চাই থাকক ধুনীয়াকৈ। আৰু বহুতো মোৰ কাম আছে, আজি দেওবা ফুলত পানী দিব লাগিব, কালি আহি পেলাই মই ফুলত পানী দিলোঁ বহুতখিনি, আৰু ফুলৰ মাটি অলপ খান্দিব লাগিব, ফুলখিনি আপোনালোকে চাব পাৰিব। আৰু মই এটা পাৰটো গুচাই লওঁ, পাৰটো গুচোৱাৰ পাছত আপোনালোকে চাই থাকক পাছত মই কি কৰিম। আৰু এতিয়া মই এইটো পুৰিম, পাৰটো পুৰিম, বলকচোন চাওক মই কেনেকৈ পুৰোঁ। আৰু মোৰ পাৰটো পোৱা হৈ গ'ল, পাৰটো পুৰিলোঁ মই, আৰু এতিয়া মই পাৰটো কাটিম। চাই থাকক মই পাৰটো কেনেকৈ কাটোঁ, মই নাজানো কিন্তু মই চেষ্টা কৰিম, কিবা যদি ভুল হৈছে শিকাইও দিব। প্ৰথম মই ইয়াত ঠেংকেইটা কাটি দিম, গৰম হৈ আছে পূৰা পাৰটো, কাৰণ লৈ আহিছোঁ গৰমে গৰমে। মোক বাৰু মাংস দোকানীতে লাগিছেনে, পাছত চাকৰি তাকৰি নাপালে এনেকৈ মাংস দোকান এখনে খুলি ল'ম আৰু, মাংস কেইদিনে কাটিছোঁ দেখিছে আপোনালোকে। পাৰটো কাটি হ'ল, ঘৰতে এঠোক কল মানে পোৱা থৈছে, আৰু দেউতাই মই লগ লাগি পেলাই কলঠোক পাৰিলোঁ, তাৰে অলপমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। হেল্ল' ফ্ৰেণ্ড, গা ধুম বুলি ভাবিছিলোঁ, গা ধোৱা নহ'ল, ভাবিলোঁ মাংসখিনি বনাই লওঁ, কাৰণ গাটো ধোৱাৰ পাছত আকৌ যদি জুই কাষলৈ আহোঁ গৰম লাগিব, আকৌ গা ধুব লাগিব। ত' একেবাৰে মাংসখিনি বনাই পেলাই গা ধুম। আৰু মই মাংসখিনি বহাই দিলোঁ, মানে মাংসখিনি নহয় আলুখিনি বহাই দিছোঁ, মই জুই আলুখিনি অলপ ফ্ৰাই কৰি লৈছোঁ, আলু মানে পিঁয়াজ চিয়াজ দি দিছোঁ অলপ, আৰু হালধি দি পেলাই আলুখিনি মই ফ্ৰাই কৰি দিছোঁ। যিকোনো মাংস খাই ভাল হয়, আৰু ইয়াৰ পাৰ মাংস আলুৱে মানে মাংস বনাইছোঁ অকল আমাৰ মাৰ কাৰণে, মাৰ কাৰণে মানে পাৰ মাংস বনাই আছোঁ, আৰু মা বেমাৰ হৈ আছে সেইকাৰণে মায়ে পাৰ মাংস খাব লাগে, আমিও খাম, মই আৰু বাই খাম, কিন্তু দেউতাই আমাৰ পাৰ মাংস নাখায়, কাৰণ দেউতা প্ৰেচাৰ আছে, আৰু দেউতাৰ কাৰণে বাই বনাইছে এক্সট্ৰাকৈ কিবা দেউতাই খাবলৈ, আমি তিনিটাই পাৰ মাংস খাম। আৰু ইয়াত ফ্ৰাই কৰি আছোঁ, ভাজি আছোঁ, ইমান গৰম দিছে, গৰমত কি কি খাই আছোঁ কিন্তু কামৰ হেৰিটোত দেখাবলৈ পৰা নাই। ফাৰ্ষ্ট বাই চৰপত দিলে, নেমু চৰপত কাম কৰি থকাৰ কাৰণে, তাৰপিছত কোকোকোলা খালোঁ, আৰু এতিয়া মানে যেতিয়া ভিডিঅ' বনাই আছোঁ এতিয়া, আৰু এতিয়া খাই দিওঁ। ফাৰ্ষ্ট মানে ভাল লাগি গৈছে ঘৰত আহিলে, সঁচাই সঁচাই ভাল লাগে ঘৰত আহি।
কৈ গিলাচ দিলে সি কৈছে বহুত কষ্ট কৰি আছ খাই ল তো খাই লওঁ ঘৰত থাকিলে ইটো সিটো খাই থকা যায় তাতো খাই থাকোঁ কিন্তু ঘৰত খাবলৈ মন নগ'লেও উঠি থাকে তাত খাবলৈ মন গৈ থাকে সেইকাৰণে খাই থাকোঁ ঘৰত কিন্তু খাবলৈ মন নাযায় সময়ে নাপাওঁ খাবলৈ ঘৰত তো কাম কৰি থাকোঁতেই যায় তো ঘামি কৰি অৱস্থা নাই ইফালে বনাই আছোঁ মই মাংস তো কোনোবাই খাই যদি আহি যাওক মই বনোৱা মাংস আৰু মই মাংস তেনেকৈ একো মা মচলা দিয়া নাই মই তোক জলকীয়া দুটা দিছোঁ এই ফিঙি জলকীয়া নে কি জলকীয়া নাজানো কিন্তু বহুত জ্বলা হয় জলকীয়া জলকীয়া দুটা দিছোঁ আৰু জিয়া গুড়ি অলপ জালুকৰ গুড়ি অলপ বাকী নহৰু চহৰ দিছোঁ বাৰু নহৰু দিছে আদা নহৰু পিচি দিছে পিঁয়াজৰ সৈতে পেষ্ট কৰি পায় আৰু তাৰপৰা আৰু কিবা দিছোঁ আৰু পিঁয়াজ দিছোঁ এইখিনি আৰু কেৰাহীত চাই চাই মাংস নমাই থাকোঁতে কেমেৰা ক'ত আছে কি আছে গমেই নাপালোঁ পাছতহে গম পাইছোঁ যে ভালদৰে কেমেৰাটো হোৱাই নাছিলে বুলি আৰু এতিয়া পানী দি দিয়া হ'ব গৰম পানী কৰি থৈছোঁ চচতে পানী দি দিম এতিয়া থাকি দিম মই যদি যি মাংসই নবনাওঁ কিয় মই খাবলৈ এনেকৈ লওঁৱে আৰু এতিয়া মই মাংস বনাইছোঁ আৰু এতিয়া মই খাম কেনেকুৱা টেষ্টটো হৈছে মাংস খাম এতিয়া মই সদায় খাওঁ আৰু মাংস জোলো খাওঁ সেনেকৈ আমাৰ মায়ে জ্বলা খাব নোৱাৰে এক নম্বৰ কথা কাৰণ মাংসটো বনাইছোঁ মোৰ মাৰ কাৰণে তাৰপৰা জলকীয়া ইমান ব্যৱহাৰ কৰা নাই জ্বলা ব্যৱহাৰ কৰা নাই কিন্তু তথাপিও জ্বলা হ'বই মায়ে জ্বলা পাবই কি হয় দেখা যাব পাছত ফ্ৰেণ্ডছ তৰকাৰী ইফালে উতলি আছে জুইত আৰু মই যাওঁ আগফালে ফুলনি বাগিচালৈ হাতত কটাৰী লৈছোঁ আৰু বলক ইফালে আঞ্জা উতলি থাকক মই এনেকুৱা তিনিটা পুলি ৰুইছোঁ একে একে এটা হৈছে হোৱাইট কালাৰ এটা হৈছে ৰেড কালাৰ আৰু আন এইটো যিটো দেখিছে এইটো হৈছে এই এইজোপৰ কালাৰ আৰু এই ফুলজোপ টাপ এটাত আছিল মই কালি আহি পেলাই টাপটোৰ পৰা উঠাই পেলাই ৰুই দিলোঁহি এইজোপ বহুত ধুনীয়া ফুলে ফুলজোপ এইজোপ টাপ এটাত আছিল টাপটোত মৰি গৈছিলে কাৰণ পানী দিয়া হোৱা নাছিলে সেনেকৈ যতন লোৱা হোৱা নাছিলে মই সেইকাৰণে মাটিত ৰুই দিলোঁ আজি কেতিয়াবা মৰিয়া বাৰীত থাকোঁ কামৰ জেগাত তেতিয়া এনেকুৱা লাগিছে টাইমটো নাযায় আৰু ঘৰত যেতিয়া আহোঁ গমেই নাপাওঁ টাইমটো কৰি যায় ৰাতিপুৱা ৰুটি খোৱা তাৰপিছত ঠাণ্ডা সেনেকৈ চৰপত তপত খাই থাকা এতিয়ালৈকে এতিয়া সেই 10:40 চলি আৰু ভাত খোৱা টাইমটো হৈ গৈছে তো তাৰ বাবে ধুমধাম গা ধুই পেলাই ভাতখিনি খাই ল'ম তাৰপৰা ফুলত ইভিনিং টাইমত লাগিম অলপ জাষ্ট মোৰ গা ধুই হৈ গ'ল এতিয়া ভাত খামগৈ আৰু ভিডিঅ'টো চাই থাকক শেষলৈকে ভাত খাই উঠি আকৌ আইচক্ৰীম এটা খাই দিলোঁ ফুলত এনেই মায়ে পানী দিয়ে মা গা ভাল থাকিলে কিন্তু মা এতিয়া গাটো বেয়া মই কৈছোঁ আৰু মা শুই আছে বিচনাৰ পৰা উঠিবই নোৱাৰে সেনেকৈ আৰু ফুলবিলাক চব মানে শুকাই গৈছে গোটেই মাটি শুকান হৈ গৈছে তো ফুয়াবিলাক ফুলবিলাক চব মৰি গৈছে চ' অলপ পানী দি দিলোঁ গোটেইবিলাকতে আজি আৰু ভাত পানী খাই কৰি এতিয়া ফুলত মানে ৰেষ্ট ল'ম বুলি ভাবিছোঁ ৰেষ্ট লোৱা টাইমেই নহ'ল ৰ'দ দিয়ে আছে অলপ অলপ আৰু সেই ৰ'দতে কাম কৰি আছোঁ যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু তলত গোটেই বন হৈ আছে বনবিলাক মই কালি মানে চাফা কৰি দিম কুৰি দি পেলাই আৰু মই কাম কৰি থকা দেখি ভণ্টি দুজনীও আহিল সিহঁতেও বোলে কাম কৰে এনেই বন এডাল দুডাল উঘলি আছে হেল্ল' ফ্ৰেণ্ডছ মই ফুলৰ পুলি দুটা আনিছিলোঁ এই দুটা আৰু এতিয়া ইয়াক ৰুম কিন্তু ক'ত ৰুম তাকে ভাবি আছোঁ মই ভাবিছোঁ এইটো চাইডে এটা চুকত আৰু সিফালে এটা চুকত ৰুই দিম এইফালে এইখিনি হাতে এটা চুকত ৰুই দিম এইফালে এইখিনি হাতে ৰুই দিম আৰু আনটো এইফালে ৰুই দিম কাম কৰি আছোঁ যদিও সকলো কাম আপোনালোকক দেখাব পৰা নাই মই কাৰণ আপোনালোকক দেখুৱাতকৈ মানে মই ভিডিঅ'খিনি কৰাতকৈ মোৰ কামখিনি বেছি দৰকাৰী কাৰণ মই যাবগৈ লাগিব মঙলবাৰে কালি দিনটোহে আছে সোমবাৰ এই আজি আৰু কালিৰ ভিতৰত যিমানখিনি পাৰোঁ কৰোঁ আৰু টাপখিনি চাফা কৰোঁ টাপখিনি চাফা কৰি দিওঁ অলপ মানে বহুত বালি বোকা হৈ গৈছে টাপখিনি তো আৰু মই তুলসী পুলি উঘলিলোঁ এইটো আমাৰ বান্ধৱীত যদি তুলসী পুলি থাকে মই উঘলি পেলাই এই ভিতৰতে ৰুই দিওঁ কাৰণ তুলসী পুলিত বাঁহনি লাগিলে বহুত বেয়া ভিডিঅ'টো আৰু অলপ পানী দিম আৰু ফুলত তাৰপাছতে ভিডিঅ'টো সমাপ্ত কৰিম
ৰদ দি আছিল ইমান জলদি আন্ধাৰ হৈ গ'ল দেখিছে আৰু আমাৰ পাইপডালে মানে ঢুকি নাপায় সেয়া ৰাখি পেলাই দুডাল জইণ্ট দিব লাগে আৰু জইণ্টটো খুলি গ'ল আৰু জইণ্ট কওঁতে কওঁতে আৰুৱে আন্ধাৰ হৈ গ'ল বেছি আৰু এতিয়া পানী দি পেলাই শেষ হ'ব আৰু মই গা পা ধুমগৈ এতিয়া গৈ পেলাই পানী দিওঁতে দিওঁতে গধূলীয়া হৈ গ'ল সেইকাৰণে ভালদৰে একো দেখাবলৈ নোৱাৰিলোঁ আৰু মই এতিয়া ভিতৰত লাইট চাইট দিলোঁহি আৰু গা পা ধুই কৰি আহিলোঁ তো গামোচাখন লৈ আছোঁ গাত তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু ইমান আজি গৰম হৈছে কিয় নাজানো তো তাৰ বাবে ক'লোঁ ভাইকেইটাক যিটো ঠাণ্ডা তালৈ আহি গোটেই দছটিকে ঠাণ্ডা তালৈ আহিছে আৰু এইটো খাওঁ এতিয়া তো ভিডিঅ'টো ইমানতে আজি সমাপ্ত কৰিলোঁ তো আৰু নেক্সট ভিডিঅ' আহি থাকিব আপোনালোকে চাই থাকিব মৰম চেনেহ দিব মোক ভিডিঅ'টো লাইক কমেণ্ট কৰিব ভাল হৈছে নে বেয়া হৈছে জনাব যাতে আৰু আগুৱাই যাব পাৰোঁ ভাল ভালকৈ ভিডিঅ' বনাব পাৰোঁ কাৰণ মই নতুনকৈ ভিডিঅ' বনোৱা আৰম্ভ কৰিছোঁ সেইবিলাক বনোৱা তো ভিডিঅ'বিলাক চাই থাকিব আৰু মৰম দিব আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ।